যদি ভোলা তুমি সবে জানা হাই আপুনি তভুকেনে মুহঠিল নুহে মনে গুণী এ ৰামে জানিলেও মোহ পাপ তেজ মন যায় ৰমায়াৰে কিটো নাহি কেউ পায় ঈশ্বৰে কৰন্ত যাম জীমতে ব্যৱস্থা তাহান ইচ্ছা কোনে কৰিবে অনথা জুনু বোলা ঈশ্বৰ ৰাহা তুমি কাক শুনাতে বে কহুনিষ্ঠ কৰিয়া তাহাক হৰিবাক লাগি পিঠি বিৰাম ভাৰ দৈৱ গীত আখি যিটো ভৈলাই অৱতাৰ তেহেতে তোৰ কৈ চৰ মহাহৰি যাৰ নাম স্মৰি মহাদুৰ্গতি নিস্তৰি তাহান মহিমা কহি কোনে পায় অন্ত সজন প্ৰাণ সংহাৰন্ত ভগৱন্ত এ ৰামে ব্ৰহ্মাদেৱ নুপুজয় যাৰ গতি হেন ঈশ্বৰ কম্ৰ অলেখ প্ৰণতি তান মায়া পুত স্নেহে তেজি তেল পাৰো ও কৃষ্ণৰ চৰণে মাত নমস্কাৰ কৰো যেহি লাগে সেহি কৰন্তু কদুপতি এহি বুলি ধৃতৰাষ্ট্ৰ থাকিল মাটি বুজিলা কৰে নিপ অভিপাই কুটুম্ব ভগমাত্নি মাতি কৰিলা বিদায় এ ৰামে শীঘ্ৰে আকি পাইলা পাছে মথুৰা নগৰী কৃষ্ণ কনে দেখিছিত ধৰিতে নপাৰি কৃষ্ণৰ ৰামৰ আগে কৰি নমস্কাৰ ও কহিৰন্ত বাতা যত কৰব ৰাজাৰ কুন্তীৰ কাৰুণ্য কহিৰন্ত দুখ কৰি শুনি দীঘ নিশ্বাসতে জিলাৰ মহৰি শুনা সভা সদপদ মহাভাগৱত ভকত চল কৃষ্ণ দেখাকে আপুনি ৰন্ত শোক ভকতক লাগি হেন দেৱ নভজয় কিনো মন্দ ভাগি সংসাৰ মহাপাপীগণ ও তাৰ শোচ যিটো জয় নাৰায়ণ তাৰ শোচ পুহি নুবু জিলে তাৰ সুখ এ তাৰো
কৃষ্ণ কথাটো বিমুখ তাৰো শস্য সিটো তোৰ শাস্ত্ৰ তত্ত্ব খবৰ জানি একান্ত শৰণে নভ জয় পানী তাৰো শোচতন্ত পাতকি নাহি আৰু কোটি কোটি জনমে নাহি তাহাৰ নিস্তাৰ হেন জানি একচিত কৰিব নৰ নাৰী কৃষ্ণক ভজিও মাত্ৰ এক বুদ্ধি কৰি সততে শুনিও মাধৱ বৰ নাম শ্ৰীচন্দ্ৰ ভাৰতী ভনে ও ভোলা জৰাখণ্ডৰ দ্বাৰা মথুৰা অৱৰোধ আৰু জৰাখণ্ডৰ পৰাভৱ দূৰৰি নিগতি শুন পৰিহিত আৰু মাধৱ লীলা যেন মতে জৰাখণ্ড নৃপতিৰ সকল সৈন্য ধিলা অগাধ সমুদ্ৰ মধ্যত মাধৱে পাতিলা দ্বাৰকা পুৰী শিশৱ কাহিনী শুনা মহামানী কহিবু বেকত কৰি ৰামস্ত্ৰী প্ৰাপ্তি ৰামে কংস নিপতিৰ আছিল মহিষী দুই ৰাম স্বামী মৰণে পিতৃৰ গৃহত চলিল বিধৱা হুই মলিন বদন বহন ভূষণ তেজিলা আশা সিন্ধুৰ পৰম বিষাদে কংসৰ সন্তাপে পালে পিতৃৰ পুৰ বকিয়ে আশ্ৰয় আগত ভৈল প্ৰৱেশ আদি মৰুদুখে কান্দি ধমুখে মুকুট কলিয়াতে জিউৰ কন্দন দেখি জৰাখণ্ডে পুছিলা বিকল মুখে হৃদয় আগত কহিলা সমস্ত কান্দি কান্দি মহাদুখে হৰণ দৈৱকী নন্দনে স্বামীক মাৰিলে বিধৱা ভয়লো হৈ আমি উগ্ৰসেন ৰাজা ভয়লা মথুৰাত আমি ভয়লো অধুগামী ব্ৰজ যেন তাৰ মুণ্ডত পৰিল অপ্ৰিয় বচন শুনি কংসৰ সন্তাপে মাধৱক কোপে বলিলা দাৰুণ বাণী নাকান্দিবি আই মৰিল জমাই নাছিলো মই দুষ্ট ৰাম কৃষ্ণে চলে মাৰিলে
দেখ মোৰ মুনি খাই ৰামক কৃষ্ণক দুই কুমাৰিলো আছে যত যদুকুল জগা দোৱাদি পৰিবুধৰণী হিয়াৰ গোসাই বুকুল এহি বুলি জৰা সন্ধ মহাকুধে যুজি বাক হৈল সাজ সহিনী খেলা গণলয়া বেহিয়া মথুৰা ৰাজ এৰাম হস্তিহ ৰথ পজাৰ আন্দোলে সমাদৰ কোলাহল চতুৰ্দিশা চানি মথুৰা বাসীৰ কণত লাগিল তাল দহু দিশে বেহি আছে জৰাসন্ধ দেখিল যদুৰাই সেনা গণতাৰ সাগৰ সমান দেখি আছে যে ধাই ইষ্ট বন্ধুগণ ভৈৰা দুখমন পলাইবাৰ নাহি দিশ ভকতৰ দুখ দেখি গোবিন্দৰ মনত নাহি ৰিখ দেশৰ উচিত কালৰ বিহিত জীৱতে পৰি সংহৰি যি কাৰ্য লাগি আছো বতৰি গুণন্ত তাক মুৰাৰি কিবা ইটো সৈন্য বধি বহু মাত্ৰ পঠাইবো মেলি হাক কিবা জৰাখণ্ড বধিয়াই আপুনি লৈবো সবে নাক এই গামে কিবা জৰাখণ্ড সহিতে সবাকো পঠাইবো যমন কৰি এই তিনি মন্ত্ৰ চিন্তি আপুনি নৰৰূপে হৰি প্ৰথমৰ মত পৰম যুগুত বিচাৰি কৰিলা খাই তেজি মাগধক বধিবো সৈন্য কৈছে পৃথিৱীৰ ভাৰ যিনি জৰাসন্ধে অনেক ৰাজাৰ আনি আছে সৈন্যগণ হয় হস্তিৰথ দেখন্তে চমক সমস্ত কৰিব চন্ন মগধ ৰাজাক নবাৰিয়া কোনো মেলিব কুণ্ডাৰ ঘাই সকলো ৰাজাৰ সৈন্য গণলয়া আহিব কোনো ইঠাই আৰকা সৈন্য
নকৰিব তাহাৰ নকৰিব প্ৰাণদণ্ড একেশ্বৰে তাকৈ এৰিয়া পতাইব কৰিয়া তিৰন্দ ভণ্ড হৰ মহাৰাজ পাই সৈন্যক ধৰাই পুনু কৰিবে ধাৰ তাক নৰি সেনাক বঢ়িব এহি মতে বাৰে বাৰ এহি কাৰণে পুত্ৰ ব্ৰহ্মময়ী আঁকি ভয় লৈ অৱতাৰ ভকত কপালি দুষ্ট কণিকালি হৰিব ভূমিৰ ভাৰ আনু নানা তনু ধৰি বাৰে বাৰে ধৰ্মক কৰো ধাৰ অধৰ্মক নাখি যশক প্ৰকাশী নিচাৰ কৰো সংসাৰ হেন মই কৃষ্ণ ভকতৰ ইষ্ট অভক্তৰ জমকাল এতেকে দুষ্ট বধি ভকতক কৰিবু প্ৰতিপাল এহি মতে দেবে চিন্তিলন্ত কৃষ্ণে ভকত জনৰ ত্ৰাণ বৈকুণ্ঠৰ হন্তে আহিল তেখনে দুই খান মহাজান ভুৱনে ৰচিত ধ্বজা ছত্ৰদণ্ড জ্বলে যেন সূৰ্য দুই দিব্যস্কজত সমস্তে আশয় যুতক সমুখ ৰাম সাৰথি সহিত ভয় লৈ উপস্থিত দেখিল অন্ত চক্ৰ পানী যুদ্ধক উৎসৱে মনুষ্য স্বভাৱে বলুক ভুলিলা বাণী এলামে দেখিও কদাদা যাদৱ বংশ পাৰিলাক ঘোৰ প্ৰমাদ জৰা সন্ধে আকি নগৰ বেহিল ভকতে কৰে বিষাদ এৰ মহাৰথ আকি তোমাখাৰ প্ৰিয়তৰ অস্তগণ ইহাত চৰিয়া ঘোৰ পদক নিস্তৰীয় বন্ধুগণ কাৰণে ভয় লৈ অৱতাৰ ভকতৰ দুখ জানে তেইছ সহিনী পৃথিৱীৰ ভাৰ হৰিও লাংগল পানী কৃষ্ণৰ বচনে হাসিল অন্তৰামে প্ৰশংসিলা ভাল গুৰি অনন্তৰে দুৰথত চৰিয়া বলদেৱ বনমালী এৰামে কবচ পিন্ধিয়া নিজৰ হস্ত ধৰি যুঁজিবা সাজ কিছু সৈন্য লগে লৈয়া তেতিখনে নগৰৰ ভৈলা বাজ
শুনা নৰ নাৰী এক মন কৰি কৃষ্ণৰ যুদ্ধ বিজয় শ্ৰৱণত দুখ দুৰ্গতি হৰয় মুকুতি সুখ অমেলয় গুছে খাতু ভয় পাতক দহয় এই মাধৱৰ পুণ্য কথা শ্ৰৱণতো একো দুখ নাই কয় অমৃত সময়ত কৃষ্ণৰ চৰণে বহিও শৰণে শ্ৰীচন্দ ভাৰতী ভনে কৃষ্ণ বিনে নাহিকে নিস্তাৰ হৰি বোলা ঘন